Lifeline, Akbar Haise. Amritsar, powered by CHHF, Protitude Halayar Pran. আজি গৰু বিহু পুৱাই ৰাজ্যজুৰি বিহুৰ উৎসাহ পুৱাই গৰুৰ গা ধুৱাই ধুৱাই বছৰটোৰ বাবে গোধনৰ মংগল কামনা প্ৰান্তে প্ৰান্তে বিহু গাই নাচি বাগি বাপতি হাহন বিহুটি পালন অসমীয়াৰ লোকসভা নিৰ্বাচনৰ পাছতে মন্ত্ৰীসভাৰ সালসলনি 2026ৰ টিম গঠনৰ লক্ষ্যৰে মন্ত্ৰীসভাৰ ব্যাপক সালসলনিৰ ইংগিত মুখ্যমন্ত্ৰীৰ নলবাৰীত মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পাছতে মন্ত্ৰী হোৱাৰ আশা মিত্ৰজোঁটৰ একাধিক বিধায়কৰ বিহুৰ উৎসাহৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ কাকপথাৰ ঢকুৱাখনৰ লগতে বিহপুৰীয়াতো চলিল মুখ্যমন্ত্ৰীৰ প্ৰচাৰ লখিমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ দিনজুৰি চলালে নিৰ্বাচনী প্ৰচাৰ গৌৰৱ গগৈয়ে নামাজ পঢ়াক লৈ সমালোচনাত মুখৰ হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নামাজ পঢ়াত আপত্তি নাই কিন্তু হিন্দু ধৰ্মক অৱহেলা কৰিব নোৱাৰিব যোৰহাটৰ হৈ 10 বছৰে কি কৰিলে গৌৰৱে সাংসদ গৌৰৱ গগৈক উপৰ্য কৰি প্ৰশ্ন মুখ্যমন্ত্ৰীৰ গৌৰৱ গগৈক ধন দিবলৈ যোৱাৰ অভিযোগত আটক কংগ্ৰেছ কৰ্মী ফ্লাইং স্কোৱাডৰ অভিযানত বাহনত 1 লাখ টকাসহ আটক সাহাবুদ্দিন মজুমদাৰ বৰ্তমান যোৰহাট আৰক্ষীৰ জিম্মাত ভোজাই কংগ্ৰেছৰ সংখ্যালঘু কোষৰ সভাপতি সাহাবুদ্দিন পুনৰ সংখ্যালঘু ৰাইজৰ ৰুখত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ পিছত এবাৰ ৰোজলিনা তিৰ্কিৰ বিৰুদ্ধে শ্লোগান সংখ্যালঘু ৰাইজৰ সামগ্ৰী খালপাৰাত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যোৱা নুৰুল হুদা আৰু ৰোজলিনা তিৰ্কিক বহুকেটা দিলে অঞ্চলটোৰ সংখ্যালঘু ভোটাৰে ৰাজ্যত লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে খুদ বৈছে ষ্টাৰ কেম্পেইনাৰৰ অসমত পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ নিৰ্বাচনী ৰণদংকা দুই আম আদমি পাৰ্টিৰ প্ৰাৰ্থী হৈ নিৰ্বাচনী প্ৰচাৰ আজি বিশ্বনাথ চাৰিআলিত ভগৱন্ত মানৰ পদযাত্ৰা দেৰগাঁৱত বনকৰ্মীৰ গুলীত আহত যুৱক গড় খেদিবলৈ চলোৱা গুলি লাগিল যুৱকৰ ডিঙিত বনকৰ্মীৰ গুলীত আহত নাছিৰুদ্দিন ঘটনাক কেন্দ্ৰ কৰি দেৰগাঁৱৰ কৰৰণীত উত্তপ্ত পৰিস্থিতি ঘটনাস্থলীত উপস্থিত আৰক্ষী চিআৰপিএফৰ দল গুলিবিদ্ধ যুৱকজনক হস্পিটেললৈ প্ৰেৰণ গান্ধী বস্তি কাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ ধাৰাপুৰৰ পৰা চান্দমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত ইব্ৰাহিমক এগৰাকী যুৱতীক চোকা অস্ত্ৰৰে হত্যাৰ চেষ্টা কৰিছিল ইব্ৰাহিমে বৰ্তমানেও চিকিৎসাধীন ভুক্তভোগী যুৱতীগৰাকী মধ্যপ্ৰাচ্যত আকৌ যুদ্ধৰ কলিয়াদাৱৰ ইৰাণৰ ইজৰাইল আক্ৰমণৰ আশংকাতে ভাৰতকে ধৰি কেইবাখনো দেশৰ নিজ দেশৰ নাগৰিকক ইজৰাইল ভ্ৰমণত বাধা আৰোপ 1 এপ্ৰিলত দামাস্কাছত থকা ইৰাণৰ বাণিজ্যিক দূতাবাসত হোৱা বিস্ফোৰণৰ প্ৰত্যুত্তৰ দিয়াৰ হুংকাৰ ইৰাণৰ Amritsar, powered by CHHF, Protitude Halayar Pran. নমস্কাৰ স্বাগতম ইয়া হৈছে দিনটোৰ শিৰোনাম ষ্টুডিঅ'ত মই প্ৰাঞ্চল এটা বিতং খবৰ ভোট গ্ৰহণৰ দিনা ৰাজ্য চৰকাৰৰ লগতে ব্যক্তিগত খণ্ডৰ কৰ্মচাৰীলৈ বৈতনিক ছুটি অৰ্থাৎ পেইড হলিডে ঘোষণা অসম চৰকাৰৰ শ্ৰমিক কল্যাণ বিভাগৰ 19 এপ্ৰিলত শোণিতপুৰ ডিব্ৰুগড় যোৰহাট লখিমপুৰ আৰু কাজিৰঙা সমষ্টিয়ে সামৰি লোৱা অঞ্চলৰ কৰ্মচাৰীয়ে উপভোগ কৰিব পেইড হলিডে সেইদৰে 26 এপ্ৰিল আৰু 7 মে'ত দৰমহালৈ ছুটি উপভোগ কৰিব পাৰিব সংশ্লিষ্ট সমষ্টিৰ কৰ্মচাৰীয়ে ভোট গ্ৰহণৰ দিনা সকলো কাৰখানা চাহ বাগিচা দোকান বাণিজ্যিক প্ৰতিষ্ঠান ৰাজহুৱা বিনোদন প্ৰতিষ্ঠান ঠিকাদাৰী প্ৰতিষ্ঠান ফাৰ্ম বেংক আদিত কৰ্মৰত সকলো কৰ্মচাৰীয়ে সেই ভোট গ্ৰহণৰ দিনকেইটাৰ যিকোনো এটা দিনত উপভোগ কৰিব পাৰিব পেইড হলিডে সীমামূৰীয়া জিলাত বাস কৰা চুবুৰীয়া ৰাজ্যৰ ভোটাৰসকলেও নিজৰ সমষ্টিত ভোট গ্ৰহণৰ দিনা পেইড হলিডেৰ সুবিধা লাভ কৰিব পাৰিব লোকসভা নিৰ্বাচনৰ পিছতে হ'ব মন্ত্ৰীসভাৰ সালসলনি 2026 চনলৈ টিম গঠনৰ বাবে হ'ব ব্যাপক সালসলনি মন্ত্ৰীসভাৰ এজন সদস্যই লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁৰ খালী পদ পূৰণৰ বাবে সালসলনি জৰুৰী পৰিমল শুক্লবৈদ্যৰ স্থানত এজনে পাব মন্ত্ৰীত্ব এই কথা ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সালসলনি হ'ব মন্ত্ৰীসভা সালসলনি হ'ব ইলেকশ্যনৰ পিছত লোকসভা ইলেকশ্যনৰ পিছতে সালসলনি হ'ব কাৰণ আমাৰ এজন মন্ত্ৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁ এম পি হ'ব খালী হৈ যাব বৰাক উপত্যকা প্ৰতিনিধিত্ববিহীন হৈ যাব গতিকে বৰাকক প্ৰতিনিধিত্ব দিব লাগিব 2026লৈকে টিম বনাব লাগিব গতিকে অকল পৰিৱৰ্তনে নহয় ব্যাপক পৰিৱৰ্তন যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈক ধন দিবলৈ আহি এবাৰ জালত পৰিল কংগ্ৰেছ কৰ্মী ফ্লাইং স্কোৱাডৰ অভিযানত 1 লাখ টকাৰ সৈতে আটক চাহাবুদ্দিন মজুমদাৰ নামৰ কংগ্ৰেছ কৰ্মী ধন অনা ইনোভা বাহনো জব্দ কৰে আৰক্ষীয়ে যোৰহাটৰ সাংসদ প্ৰাৰ্থী গৌৰৱ গগৈক ধন দিবলৈ আহিছিল নেকি চাহাবুদ্দিনে? নিৰ্বাচনী বিধি বলবৎ থকাৰ সময় কিয় চাহাবুদ্দিনে গাড়ীত আনিছিল 1 লাখ টকা? যোৰহাট আৰক্ষীয়ে চলাইছে ইনভেষ্টিগেশ্যন। শনিবাৰে পুৱাই যোৰহাট নগৰৰ ফ্লাইং স্কোৱাড আৰু যোৰহাট সদৰ আৰক্ষীৰ জালত পৰিল ইনোভাৰে লাখ টকা কঢ়িয়াই অনা ব্যক্তি। নাম চাহাবুদ্দিন মজুমদার। চাহাবুদ্দিন মজুমদার কংগ্রেসের হোজাই জেলার সংখ্যালঘু কোষৰ সভাপতি। কংগ্রেসী নেতার গাড়িত লাখ টাকা উদ্ধারের পিছতে গৌরব গগৈক ধন যোগান ধরবলে অহা বুলি সন্দেহ উপজিল আৰক্ষী। ইয়াৰ পিছতে এক গোচৰ ৰুজু কৰাৰ লগতে চাহাবুদ্দিনক আটক কৰি আৰক্ষীয়ে জেৰা চলালে। এই ঘটনায় রাজনৈতিক মহলতো প্রভাব পেলালে। হোজাই প্রায়জন চাহাবুদ্দিন বুলি ব্যক্তিয়ে টকা লৈ আহোঁতে ৰাতিপুৱা যোৰহাটত টকা ধৰাত পৰিছে। এতিয়াও যোৰহাট, কলিয়াবৰ, নগাঁৱৰ সন্দেহ। যোৰহাটৰ ইলেকশ্যনত কলিয়াবৰ, নগাঁৱৰ ব্যক্তিসকলে আহি ঘূৰা পকা কৰি আছে। ইফালে গৌৰৱ গগৈক ধন দিয়া কথাটো অস্বীকাৰ কৰে চাহাবুদ্দিন। যোৰহাট লোকসভাৰ ইলেকশ্যন খেলি আছে গৌৰৱ গগৈয়ে। 1 লাখ টকা ন সামান্য পইচা, এদিনৰ তেলৰ পইচা নহয়, যিকেইটা গাড়ী লৈ ঘূৰে সেইকেইটা পইচা মই হোজাইৰ পৰা ইয়াত দিবলৈ আহিম। মই ব্যক্তিগতভাৱে গৌৰৱ গগৈক ভাল পাওঁ। সদনত যিবিলাক কথা কয় তেখেতৰ অনুৰাগী মই। তেখেতৰ ইমান ফলোৱাৰ্ছ আছে, যিমান তাৰে এজন মই ফলোৱাৰ্ছ, তেওঁক ফ'ল' কৰোঁ। তেখেতৰ মিটিংবিলাক মই চাই ভাল পাওঁ, কথাবিলাক ভালকৈ পাতে আৰু মই সৰু সৰু আগৰ ব্যৱহাৰ কৰোঁ। ঠিকাদার হিসাবে চাহাবুদ্দিন মজুমদারে এই টকা তেওঁৰ বিভিন্ন স্থানত চলি থকা ঠিকা কামৰ শ্ৰমিকৰ পাৰিশ্ৰমিকৰ ধন বুলি জানিবলৈ দিয়ে। গৌরব গগৈক মই ভাল পাওঁ। গৌরব গগৈ মোক চিনি পায় নে নাই মই এইটো নাজানো। মই তেখেতক চিনি পাওঁ। মই টুকটাক ঠিকা কৰোঁ আৰু আগৰ ব্যৱহাৰ কৰোঁ। পইচাটো মই আহোঁতে মই এদিনমান থাকিম বুলি আহিছোঁ, 10,000 টকা খৰচা হ'ব। যাওঁতে সময়ত মই নাহৰণিৰ পৰা অলপ আগৰ মাল লৈ যাম বুলি মই 50 টকা আনিছিলোঁ, আমাৰ ড্ৰাইভাৰ 50 টকা আনিছিলোঁ। পিছে চাহাবুদ্দিনৰ ভাষ্য কিমান সত্য তাৰ অনুসন্ধান অব্যাহত ৰাখিছে যোৰহাট সদৰ আৰক্ষী। যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট। এফালে কংগ্রেস মুর্দাবাদ, আনফালে কংগ্রেস জিন্দাবাদ ধ্বনি বিমূৰত বিধায়ক নুৰুল হুদা। কাজিৰঙাৰ কংগ্রেস প্রার্থী ৰচলীনা তিৰ্কীও বিমূৰত পৰিল। অৱশেষত প্ৰচাৰ চলাবলৈ অহা দুই নেতাই জিন্দাবাদ মুৰ্দাবাদ ধ্বনিৰ মাজেৰে গাড়ীৰ খিৰিকীৰে ভোটাৰলৈ হাত জোকাৰি ললে বিদায়। সোঁফালে বিজেপি জিন্দাবাদ, বাওঁফালে কংগ্রেস জিন্দাবাদ। মাজত আবদ্ধ ৰচলীনা তিৰ্কী। কাজিৰঙাৰ কংগ্ৰেছ প্ৰাৰ্থী ৰচলীনা তিৰ্কীৰ সৈতে ৰৈ যাবলৈ বাধ্য হ'ল ৰূপহীহাটৰ বিধায়ক নুৰুল হুদা। নগাঁৱৰ শালপৰাৰ দৃশ্য এয়া। বছৰেকৰ বিহুৰ দিনা দুটা সমষ্টিত প্ৰচাৰৰ বাবে ওলাই আহিছিল নুৰুল হুদা। কাজিৰঙাত ৰচলীনা তিৰ্কী আৰু নগাঁৱত প্ৰদ্যুৎ বৰদলৈ। প্ৰথমে ৰচলীনাক সংগ দিওঁতেই সংখ্যালঘু লোকে পহু খেদা দিলে হুদাক। বিজেপিৰ বেনাৰ পোষ্টাৰ লৈ কংগ্ৰেছ মুৰ্দাবাদ ধ্বনি দিয়া সংখ্যালঘু লোকৰ কাষত ৰৈ দিবলৈ বাধ্য হ'ল কংগ্ৰেছৰ নেতা দুগৰাকী। তেতিয়াই কংগ্ৰেছৰ সমৰ্থনত জয়ধ্বনি দিবলৈ ললে আন একাংশই। অৱশেষত মুৰ্দাবাদ আৰু জিন্দাবাদ ধ্বনিৰ মাজত ৰৈ থকা গাড়ীৰ খিৰিকীৰে ভোটাৰলৈ হাত জোকাৰি বিদায় ললে কাজিৰঙাৰ কংগ্ৰেছ প্ৰাৰ্থী ৰচলীনা তিৰ্কীয়ে। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিহুৰ মাজতে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমত পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান শুকুৰবাৰে ডিব্ৰুগড়ৰ আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ চলোৱাৰ পিছত আজি বিশ্বনাথত আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে। বিশ্বনাথত পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান। দিল্লী পঞ্জাৱৰ পিছত এইবাৰ শোণিতপুৰ লোকসভা জাৰুৰে চাফা কৰিবলৈ আহিল পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান। আপৰ শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ হৈ প্ৰচাৰ চলাবলৈ আহিল পঞ্জাৱৰ মুখ্যমন্ত্ৰী। असम के नौजवानों को तो नौकरी मिल नहीं रही, अब सीए करके बांग्लादेश चला के नौकरियां दोगे उनको, टैक्स का पैसा हमारा, उनको सहूलत हो गई। पहले अपने वालों को तो बिजली दे दो, अपने वालों को तो अच्छी शिक्षा दे दो, अपने वालों को तो नौकरियां दे दो, बाद में ले आना उनको अगर शौक है। कौम को कबीलों में मत बांटिए, लंबे सफर को मीलों में मत बांटिए। एक बहता दरिया है मेरा भारत देश, इसको नदियों और झीलों में मत बांटिए। গৰু বিহুৰ দিনাই বিশাল পদযাত্ৰাৰে বিশ্বনাথত প্ৰচাৰ চলালে আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ হৈ। বিশ্বনাথ নগৰৰ মাজমজিয়াৰে সমদল কৰি পঞ্জাৱৰ আপৰ মুখ্যমন্ত্ৰী ভগৱান সিং মানা বিচাৰিলে বিশ্বনাথবাসীৰ ভোট। ঋষিৰাজ जी हमारे कैंडिडेट हैं, आने वाले इलेक्शन में 1 नंबर पे इनका ईवीएम में बटन है, तो बटन भी 1 नंबर पर है, आना भी 1 नंबर पर है, और जितना प्यार लोगों से मिल रहा है वो अद्भुत है। ऐसा मैं पंजाब में तो देखता हूँ, लेकिन असम में आके इतनी हजारों किलोमीटर दूर प्यार दे रहे हैं, मैं आभारी। विशाल पदयात्रार মাজতে গুরুদ্বারত प्रवेश কৰি আশীষো গ্ৰহণ কৰিলে ভগৱান সিং মানে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এদিন পূৰ্বে পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকীক লৈ কৰিছিল মন্তব্য, আৰু তাৰো প্ৰত্যুত্তৰ দিলে এই সভাতেই। असम के मुख्यमंत्री जो हैं 2002 में वो शिक्षा और स्वास्थ्य मंत्री थे, अगर वो चाहते, उनकी नीयत अच्छी होती तो असम के स्कूल और अस्पताल शानदार हो जाते। असम के लोगों को पीजीआई चंडीगढ़ में क्यों इलाज करवाना पड़ रहा है, पटना क्यों जा रहे हैं, दिल्ली क्यों जा रहे हैं, क्योंकि अस्पताल नहीं है। 8000 स्कूल बंद कर दिए, लेकिन पंजाब और दिल्ली में हमने इतने अच्छे शानदार स्कूल कर दिए कि प्राइवेट से निकाल के माता पिता जो हैं वो स्कूलों अपने बच्चों को सरकारी में पढ़ा रहे, यकीन बन गया है। तो उनका ये कहना आएंगे चाय बागान देखेंगे, उनकी गलत फहमी या खुश फहमी है, 4 जून को पता चल जाए। देश बहुत लेतरा হৈছে, আমি সকলো একত্রিত হৈ ঝাড়ু মাৰি সাফা কৰিব লাগিব। এই মন্তব্য पंजाबर मुख्यमंत्री भगवान सिंह मानर। असम में सेम समस्या, महंगाई, गरीबी, बेरोजगारी, वही हमारे थी, हम ठीक कर रहे हैं। दिल्ली में भी ठीक कर लिया, अभी टाटा स्टील सेकंड बिगेस्ट आफ्टर जमशेदपुर लुधियाना में आ रहे हैं, बड़े बड़े उद्योग घराने आ रहे हैं, आए काम करें। वो वैसे तो नहीं आएंगे ना, वो तो लॉ एंड ऑर्डर भी देखते हैं ना, तो सब कुछ कंट्रोल में। पंजाब और दिल्लीर दरे मॉडल निर्माणर बारे आपर प्रार्थीक भोट दिबले आह्वान भगवान सिंह मानर। বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰি পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকী পুনৰ উভতি গ'ল অহা বাটেৰে। উল্লেখযোগ্য যে এদিন পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পঞ্জাৱৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ নহয় কাজিৰঙা চাবলৈহে আহিছে বুলি মন্তব্য কৰিছিল। কিয়নো শুকুৰবাৰে উজনিত আপৰ প্ৰাৰ্থীৰ হৈ দুখনকৈ নিৰ্বাচনী সভাত অংশ লোৱাৰ পিছতেই পঞ্জাৱৰ মুখ্যমন্ত্ৰীজনে নিশাটো কটাইছিল কাজিৰঙাত। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। 17 এপ্ৰিলত নলবাৰীৰ বৰকুৰাত অনুষ্ঠিত হ'বলগীয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনসভাৰ প্ৰস্তুতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নলবাৰীৰ বৰকুৰাত প্ৰধানমন্ত্ৰীৰ জনসভাক লৈ ব্যাপক প্ৰস্তুতি। বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰীয়ে। জনসভাত 2 লক্ষাধিক লোক সমবেত হোৱাৰ আশা কৰিছে বিজেপিয়ে। 16 তাৰিখে সন্ধিয়া 7 বজাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া গুৱাহাটী বিমানবন্দৰত উপস্থিত হ'ব। তাৰ পৰা তেখেতে জালুকবাৰী হৈ GS ৰোড হৈ নিশা ৰাজ্যৰ 1 নম্বৰ চৰকাৰী অতিথিশালাত নিশা কটাব। ৰাতিপুৱা 10:30 বজাত তেখেতে নলবাৰীত আহি আমাৰ এখন নিৰ্বাচনী সভাত ভাষণ দিব। 10:30 বজাত মোদী ডাঙৰীয়াই একজেক্টলি ফিল্ডত আহি উপস্থিত হ'ব। সেইকাৰণে ৰাইজক আমি 9:30 আগতেই আহিবৰ বাবে আহ্বান জনাইছোঁ। এই সভাত বৰপেটা লোকসভা সমষ্টি আৰু দৰং ওদালগুৰিৰ একাংশ আৰু কোকৰাঝাৰৰ একাংশ বিধানসভা সমষ্টিৰ ৰাইজে অংশগ্ৰহণ কৰিব। Muloto Nolbari, Aruya Ahe Kahet Hoka, Homosticate Pride, Muloto Rai Jahibo. Aru Uthorotarike, Amar Rastrio Hobapoti, Jogot Pokas, Nada Danguria Hibo, Teo Pokajarot, Akon Hobad, Makondibo, Tarpisot Teo Masbat Homostit, Onkogohon Koribo, Aru Hekot Teo, Guahati, Boku Homostit, Dudnoy Homostit Teo. সম্বোধন কৰিব গতিকে 17 তারিখে মুদি ডাঙৰিয়া 18 তারিখে নাড্ডা ডাঙৰিয়া দুটা দিন ব্যস্ততাপূৰ্ণ দিন হ'ব অৱশেষত গান্ধী বস্তি কাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ সানমাৰি আৰক্ষীৰ জালত অভিযুক্ত ইব্ৰাহিম এগৰাকী যুৱতীক হত্যাৰ চেষ্টা কৰিছিল সুকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল ছাত্ৰীগৰাকীক ধাৰাপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইব্ৰাহিমক বৰ্তমানে চিকিৎসাধীন ভুক্তভোগী যুৱতীগৰাকী এজন বয়সস্থ লোক নাম ইব্ৰাহিম আৰু সেই বয়সস্থ ইব্ৰাহিমেই এই জঘন্য কাণ্ড সংগঠিত কৰিলে একপক্ষীয় প্ৰেম আছিল এই যুৱতীগৰাকীৰ হৈতে যিগৰাকী যুৱতী বৰ্তমান চিকিৎসাধীন আৰু তেওঁক চুৰিৰে আক্ৰমণ কৰিছিল পলাতক অৱস্থাত আছিল অৱশেষত আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হয় জছফিল্ডত খোদো অসম ছাত্ৰ সন্থাৰ মুকলি বিহু ঢোলপেপাৰ মাতত ৰজন জনাই উঠিল জছফিল্ড কপি উঠিল বিহু নৃত্য হুচৰি ওয়াঙ্গালা গুমৰাগৰ তালত ৰাজ্যৰ সাংস্কৃতিক জগতৰ শিল্পীৰ পৰা অসমলৈ গৌৰৱ কৰিহুৱা বটা প্ৰাপকৰেও ভৰি পৰিল মুকলি বিহুৰ বাকৰি ঢোলপেপাৰ মাতত ৰজন জনাই উঠিল জছফিল্ড বিহু নৃত্য হুচৰি ওয়াঙ্গালা গুমৰাগ নৃত্যত কপিল জছফিল্ড ভৰি পৰিল অসমলৈ গৌৰৱ কঢ়িওৱা বটা প্ৰাপকেৰে হুৰিয়া লহৰ তুলিলে মঞ্চুস্তা মহন্ত ৰূপম ভূঞা শান্তা উজিৰৰ কণ্ঠই জছফিল্ডত সদৌ অসম ছাত্ৰ সন্থাৰ মুকলি বিহু পৰম্পৰা অক্ষুণ্ণ ৰাখি প্ৰতি বছৰে গৰু বিহুৰ দিনটোত আছুয়ে পালন কৰি আহিছে মুকলি বিহু প্ৰতি বছৰৰ দৰে ব্যতিক্ৰমী কাৰ্যসূচীয়ে এইবাৰো ৰঙীন কৰি তুলিলে জছফিল্ডৰ বাকৰি বিহুটি আহিলে অমুনাচনী ৰমকে জমকে অমুনাচনী ঐ বিহুটি আহিলে অমুনাচনী ৰমকে জমকে অমুনাচনী Oi gose bone holale pate munasoni oi tumi bohuoni oi sainu sai thakibo mon oi bihura birina o horu bhoni pate homonia o horu bhoni oi bihura birina বিহুৱা ৰঞ্জিত গগৈ খগেন গগৈ পংকজ বৰা জয়ন্ত সোণোৱালে একেলগে জুৰিলে বিহু গীত বিহু মাৰিলে কণকণ নাচনী ঢুলীয়াই বিহু নৃত্য হুঁচৰি ৱাংগালা গুমৰাগ নৃত্যৰেও ৰঙীন হৈ পৰিল জছফিল্ড মুকলি বিহুত পদ্মশ্রী বঁটা সাহিত্য অকাডেমি বঁটাৰ লগতে বহু কেইগৰাকী বঁটা প্ৰাপকলৈ জনোৱা হল সম্বৰ্ধনা জনোৱা হয় পদ্মশ্রী পাৰ্বতী বৰুৱা ওজাপালি বিশেষজ্ঞ দ্ৰোণ ভূঞা আদৰ্শ কৃষক সৰ্বেশ্বৰ বসুমতাৰী সংগীত নাটক বঁটা প্ৰাপক সত্ৰীয়া সাধক ভবেন বৰপায়ন তৰাৱতী মিলি গুণাকৰ দেৱগোস্বামীলৈও সন্মান সন্মান জনালে সাহিত্য অকাডেমি বঁটা প্ৰাপক প্ৰণৱজ্যোতি ডেকাকো। ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা প্ৰাপক কুলতা কুমাৰ ভট্টাচাৰ্য, মঞ্জুল বৰুৱা, ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা প্ৰাপক জাহানাৰা বেগম, ৰীমা বৰালৈও সন্মান। সংগীত নাটক অকাডেমিৰ ফেল' সন্মান প্ৰাপক দুলাল ৰয়ৰ হৈ পুত্ৰক সম্বৰ্ধনা জনোৱা হয়। মুকলি বিহুৰ বাকৰিত ভিৰ কৰেহি ভিন্ন প্ৰান্তৰ লোকে। বহুকেইগৰাকী অভিনেতা অভিনেত্ৰীও অংশ ল'লে মুকলি বিহুৰ কাৰ্যসূচী। মৌচুমী শৰ্মা বৰুৱা আৰু ৰশ্মিতা গোস্বামীৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। ৰঙালী বিহুৰ উৎসাহৰ মাজতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অব্যাহত ৰাখিছে বিৰামহীন নিৰ্বাচনী প্ৰচাৰ। আজি গৰু বিহুৰ দিনা তিনিখনকৈ জনসভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে। কাকপথাৰ, ঢকুৱাখনা আৰু বিহপুৰীয়াত লখিমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে। বছৰেকৰ বিহুৰ প্ৰথম দিনটোত ৰাইজৰ মাজত বিহু নাচি কটালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ বিহু আৰু নিৰ্বাচন একেলগে উদযাপন চলিব বুলি কোৱা হিমন্ত বিশ্ব শৰ্মাই একেখন সভাতে নাচিলে বিহু, চলালে নিৰ্বাচনী প্ৰচাৰ। বিজেপি জিকিব, তেতিয়ালে মোৰ লগত সকলোৱে একেলগে ক'ব ভাৰত মাতা কি। বন্ধ ধৰ্ণা, পিকেটিং, গুলি, গ্ৰেনেড, বোমা বিস্ফোৰণ, বড়ো আন্দোলন, কাৰ্বি আন্দোলন, আদিবাসী আন্দোলন, আলফাৰ আন্দোলন, অসমৰ আকাশ ধুৱলি কুঁৱলী হৈ আছিলে। মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ল। এটা এটাকৈ সংগঠনসমূহৰ লগত আলোচনা হ'ল, এজন এজনকৈ যুৱক যুৱতী ৰাজ্যৰ মূল খুঁটিলৈ উভতি আহিলে। আজি ২০২৪ চনত আমি গৌৰৱেৰে ক'ব পাৰোঁ আমাৰ অসমত বন্দুকৰ শব্দত বিহু নাহে, কুলি কেতেকীৰ মিঠা মাতত এতিয়া আমাৰ অসমত বিহু আহে। বিজেপিক ভোট দিবলৈ আহ্বান জনাই মুখ্যমন্ত্ৰীয়ে ক'লে এই সময় ৰূপান্তৰৰ সময়, নিৰ্মাণৰ সময়। এতিয়া মোৰ ৰাজ্যখনক সৰ্বশ্ৰেষ্ঠ ৰাজ্যলৈ ৰূপান্তৰৰ সময়। নিবনুৱা যুৱক যুৱতীৰ মাজত আশাৰ সঞ্চাৰ কৰাৰ সময়। আইতাৰ পৰা বাইদেউলৈকে, কলেজত পঢ়া ছোৱালীজনীলৈকে শিক্ষাৰ পোহৰেৰে আলোকিত কৰাৰ সময়। গাঁৱৰ দুখীয়া ৰাইজেও বেমাৰ আজাৰত, ভাগ্যৰ ওপৰত ভিয়াই নাথাকি ডক্টৰ হস্পিটেলত যাব পৰা হওক। এখন নতুন অসমৰ আমি সন্ধান কৰিছোঁ। ১ লাখ চাকৰিৰ প্ৰতিশ্ৰুতি পাৰ হৈ গৈ আমি আৰু ৫০,০০০ চাকৰি দিয়াৰ কথা আজি এই বহাগ বিহুৰ পবিত্ৰ দিনাখন মই ঘোষণা কৰিছোঁ। গৰু বিহুৰ দিনটো অক্লান্ত হিমন্ত বিশ্ব শৰ্মাই ধাৰাবাহিকভাৱে ৩ ঠাইত চলালে নিৰ্বাচনী প্ৰচাৰ। প্ৰথমে কাকপথাৰ, তাৰপিছত ঢকুৱাখনা আৰু শেষত বিহপুৰীয়াত উৎসাহেৰে চলালে প্ৰচাৰ। প্ৰাৰ্থীগৰাকীয়ে আপোনালোকৰ আশীৰ্বাদ লৈছে, ময়ো আপোনালোকৰ আশীৰ্বাদ বিচাৰিছো। ইলেকশ্যনৰ দিনা ইভিএমত পদুম ফুলত ভোট দি দি পুৰা চিনটো কলা কৰি দিব হ'ব, চবে কৰিব। তেতিয়াহ'লে সকলোৱে মোৰ লগত একেলগে কওক ভাৰত মাতা কি। নিৰ্বাচনী প্ৰচাৰ সভাৰ পৰাই মুখ্যমন্ত্ৰীয়ে ৰাজ্যবাসীলৈ জনালে ৰঙালী বিহুৰ শুভেচ্ছা। আপোনালোক আশীৰ্বাদ কৰিব। বহাগ বিহুৰ দিনা, বিশেষকৈ গৰু বিহুৰ দিনা আমি চব ঘৰতে থাকোঁ, বিভিন্ন মাঙ্গলিক কাম কৰিব লাগে তার পিছতো আজি আপোনালোকে ইয়ালৈ আহি প্ৰদান বৰুৱা ডাঙৰিয়াক যি আশীৰ্বাদ দিলে তার বাবে মই আপোনালোকক ধন্যবাদ আৰু অভিনন্দন জনালো আৰু নৰেন্দ্ৰ মোদীক ভাৰতৰ আকৌ এবাৰ প্ৰধানমন্ত্ৰী নিৰ্বাচিত কৰাৰ বাবে অনুৰোধ কৰিলো এতিয়া সকলোৱে আকৌ এবাৰ নাচিম আকৌ এবাৰ মোদী চৰকাৰ হবা লগাই দিও আকৌ এবাৰ মোদী চৰকাৰ মনবিকাশ বৰগোহাঁই আৰু ৰীনা কাকতি গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। নামাজত দুই গগৈৰ অংশগ্ৰহণৰ পাছতে গৌৰৱ গগৈক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গৌৰৱ গগৈ কেৱল নামাজী গগৈ হ'লেই নহ'ব ভকত গগৈও হ'ব লাগিব বুলি পৰামৰ্শ দিলে মুখ্যমন্ত্ৰীয়ে। সমান্তৰালভাৱে ভূপেন বৰাকো সমালোচনা মুখ্যমন্ত্ৰীৰ। বিভিন্ন মাধ্যমত ট্ৰলৰ শিকাৰ দুই গগৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ নামাজত অংশ দুই গগৈৰ বিভিন্ন মাধ্যমত ট্ৰলৰ শিকাৰ দুই গগৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ প্ৰতিক্ৰিয়া নামাজ পঢ়াত বা নামাজত যাওক সেইটো ব্যক্তিগত বিষয় তাত আমি একো নামাতো কিন্তু হে একেজন ব্যক্তিয়ে যেতিয়া গৌৰৱ গগৈয়ে নামাজ পঢ়িলে আমাৰ আপত্তি নাই কিন্তু ৰাম মন্দিৰ যেতিয়া প্ৰাণ প্ৰতিষ্ঠা হৈছিল সেই সময়ত তেওঁ নগাঁৱত ধৰ্ণা দি আছিল ভূপেন বৰাই কৃষ্ণক লাভ জেহাদী বুলি কয় গতিকে মোৰ কথা এইটোৱে যে আপুনি মুছলমানক ভাল পাওক আমাৰ আপত্তি কৰিবলগীয়া নাই কিন্তু হিন্দুক অৱহেলা নকৰিব হিন্দুত্বৰ প্ৰসংগ যেতিয়াই আহে তেতিয়াই মূৰ পুলুকা দিয়ে গৌৰৱ গগৈয়ে এই অভিযোগ তুলি মুখ্যমন্ত্ৰীৰ কটাক্ষ তেওঁ নামাজী গগৈ হ'লেই নহ'ব ভকত গগৈও হ'ব লাগিব তেওঁতো নামাজী গগৈ হ'লেই নহ'ব তেওঁ ভকত গগৈটো হ'ব লাগিব অকল নামাজী গগৈ হ'লে হ'ব নি ভকত গগৈটো হ'ব লাগিব তেওঁ ইমান ধুনীয়াকৈ নামাজ পঢ়িব জানে ইমান ধুনীয়াকৈ পালনাম গাব জানে নে তেওঁতো কালি নামাজত অলপো ভুল হোৱা নাই ইয়াতেতো আমাৰ মুছলিম লোক আছে তেওঁ ইমান ধুনীয়াকৈ নামাজ কৰিব জানে দুই এজনে মোক বেলেগ বেলেগেও প্ৰশ্ন কৰি আছে মই সোধা নাই আৰু একো উত্তৰ দিয়া নাই এইবিলাকত ব্যক্তিগত কথা কিন্তু মোৰ কথাটো হ'ল নামাজ পঢ়াত আপত্তি নাই যদি ইছলাম নিয়ম মতে নন বিলিভাৰে নামাজ পঢ়িব পাৰে পাৰে মোৰ তাত ক'বলগীয়া নাই কিন্তু নামাজ পঢ়া মানুহজনেতো পালনামো জানিব লাগিব ইফালে গৰু বিহুৰ দিনটোতো ৰাজনৈতিক নেতাসকলে অব্যাহত ৰাখিলে প্ৰচাৰ অব্যাহত ৰাখিলে বাকযুদ্ধ তথা প্ৰতিপক্ষক আক্ৰমণ গৌৰৱ গগৈৰ লগতে ভূপেন বৰাকো সমালোচনা কৰিলে মুখ্যমন্ত্ৰীয়ে আজি যদি কোনোবাই মই কাৰো নাম নোকোৱা কৈছো বেলেগ ধৰ্মৰ ভগৱানক কোনোবাই লাভ জেহাদী বুলি ক'ব সাহস আছে নেকি তো কৃষ্ণক কিয় লাভ জেহাদী বুলি ক'ল নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ধুবুৰী লোকসভা সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু শুকুৰ আলী ধুবুৰী আয়ুক্ত কাৰ্যালয়ৰ পৰা আজি মনোনয়ন পত্ৰ সংগ্ৰহ কৰিলে শুকুৰ আলীয়ে নিজৰ জয় নিশ্চিত বুলি দাবী কৰি আজমল আৰু ৰকিবুলক ৰাইজে কিয় ভোট নিদিব তাৰো বৰ্ণনা কৰিলে শুকুৰ আলীয়ে আহিছে আহিছে শুকুৰ আলী আহিছে দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতি খেলিব নিৰ্বাচন মই কিমান দুৰ্নীতিৰ বিৰুদ্ধে অন্যায়ৰ বিৰুদ্ধে কিমান মাত মাতি আছো নিশ্চয় আপোনালোকে জানে ইয়াৰ পূৰ্বে দুবাৰকৈ নেতা হোৱাৰ সপোন ভাঙি হৈছে থানবান কিন্তু নাও ডুবিলেও টিঙৰ পৰা ননমা শুকুৰ আলীক বুজাব কোনে এইবাৰো ধুবুৰীৰ পৰা লোকসভা নিৰ্বাচন খেলিব হেনো শুকুৰ আলীয়ে শুকুৰক পিছে ধুবুৰীত ভোটাৰে চিনি পাই জানো মোৰ কি পৰিচয় দিব লাগে আৰু মানুহ কোন মানুহে নাজানে মোৰ নাম সকলোৱে জানে আৰু পৰিচয় দিব নতুনকৈ পৰিচয় ছ'চিয়েল মিডিয়াত বান্দৰ নাচ নাচি ভাইৰেল হোৱা শুকুৰ আলীক কোনে চিনি নাপায় কথাটো মিছা নহয় সেয়ে এইবাৰ লোকসভাত পুনৰ প্ৰতিদ্বন্দ্বিতা কৰিব সাংঘাতিক কনফিডেন্স শুকুৰৰ বিজেপিৰ পৰা খেদা খাই এইবাৰ শুকুৰে খেলিব মই অসম জনমৰ্চাৰ পৰা খেলিম আঞ্চলিক বাট এইটো আমি ধৰ্ম নিৰপেক্ষ এখন আঞ্চলিক দল মই সাধাৰণ সম্পাদক হয় পাৰ্টি যিয়েই নহওক শুকুৰৰ কথা নাই খালী নিৰ্বাচন খেলিব লাগে সেয়ে এইবাৰ নিজেই দল খুলি নিৰ্বাচন খেলিবলৈ ৰেডি হৈছে শুকুৰ আলী পিছে শুকুৰ আলীৰ ইছ্যু কি হ'ব এইবাৰ কিমান দুৰ্নীতিৰ বিৰুদ্ধে অন্যায়ের বিরুদ্ধে কিমান মাত মাতি আছোঁ নিশ্চয় আপোনালোকে জানে। গতিকে আমাৰ যিখিনি প্ৰাপ্য যিখিনি আমি হেৰুৱাইছোঁ সেই বস্তুটো আমি ঘূৰাই আনিব লাগে। এই শুকুৰালি জেলত গৈছিল পঞ্চায়তৰ সদস্য হৈ থাকোঁতেই। হিতাধিকাৰীৰ ঘৰৰ নামত অহা টকা সোমাইছিল শুকুৰালিৰ একাউণ্টত। সেইবোৰ পাহৰি ৰাইজক আকৌ ৰামঠগন দি শুকুৰ ওলাইছে এবাৰ দুৰ্নীতি নাশ কৰিবলৈ। এইবাৰ শুকুৰৰ প্ৰতিদ্বন্দ্বী বদৰুদ্দিন আজমল, ৰকিবুল হুছেইন, জাবেৰ ইছলাম। তথাপিও হেনো শুকুৰেই জিকিব। আমি এক বক্তব্য হ'লেও আমি জিকিম, সেইটো ফাইনেল। মানুহে এইবাৰ আকুৱাই লৈছে, চুকুৰালি এইবাৰ আকুৱাই লৈছে, জয় জয় মই মই। এটা আৰু বেলেগৰ কোনো ফেক্টৰ নহয়। আজমলৰ দলৰ লগত কণ্টেষ্ট হ'ব নেকি আপোনাৰ? ভাৰতৰ প্ৰতিজন নাগৰিকৰ অধিকাৰ আছে, খেলক সিহঁতৰ কি কথা আছে, খেলিব। এইবাৰ পঢ়ক এটা নিশ্চয় খাই আছে, আপোনালোকে ঠায়ে ঠায়ে দেখা পাইছে। আৰু এটা আহি আছে, তেওঁ তেনেকুৱাই হ'ব। গতিকে ইয়াত আৰু কি আছে, চাব কিমান মানুহ আহিব, অহাৰ পিছতে চাম। এতিয়া আৰু কি আছে। মামাই জেলত ভৰাই দিয়াৰ ভয়ত এতিয়া একো কোৱা নাই শুকুৰে। পিছতহে হেনো মুখ খুলিব সকলো। ৰাইজে কনফিডেন্স দেখিছে, অভাৰ কনফিডেন্সও দেখিছে, কিন্তু এই দুনিয়াত শুকুৰৰ নিচিনা ছুপাৰ কনফিডেন্স কাৰোৰে নাই হয়তো এতিয়া। কাৰণ কাউণ্টডাউন চলি আছে, মামা যেতিয়া তেতিয়া মানে জেলত ভৰাই দিয়ে কিছু। সেইকাৰণে আমি একো নকওঁ এতিয়া বেছিভাগ। গতিকে আমি ৰিচিপ্টটো কাটিলোঁ আজি, এইটো আমি ৱেলকাম জনালোঁ আপোনালোকক। আমি নেক্সট নমিনেশ্যনত আপোনালোক লগ পাম, পাছ কথা পাতিম। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গৰু বিহুৰ দিনাই গুৱাহাটীৰ ঐতিহাসিক লতাশিল খেলপথাৰত অসমীয়া কৃষ্টি সংস্কৃতিৰ মনোৰম পৰিৱেশ। গুৱাহাটী বিহু সন্মিলনীৰ উদ্যোগত বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ সমন্বয়েৰে উজলি উঠিল লতাশিল খেলপথাৰ। সম্প্ৰীতি সমন্বয়ৰ চানেকি গুৱাহাটী বিহু সন্মিলনী। গুৱাহাটী বিহু সন্মিলনীত বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ সমাহাৰ। বড়ো, ৰাভা, কছাৰীৰ পৰা ঢুলীয়া লোকনৃত্যলৈ অসমীয়া কৃষ্টি সংস্কৃতিৰ মনোৰম পৰিৱেশ লতাশিল খেলপথাৰত। সমাজত থিয় দিছে বিভেদকামী শক্তি। পিছে সমাজৰ বিভেদকামী শক্তিৰ বিপৰীতে এক আৰু ঐক্য অসমীয়া সমাজ। অসমীয়া সমাজত কোনো ভেদাভেদ নাই, নাই কোনো বৈষম্য। বিপৰীতে সকলো জাতি জনগোষ্ঠী এক আৰু ঐক্যবদ্ধ হৈ গঢ় লৈছে অসমীয়া সমাজৰ। ৰঙালী বিহুৰ এই বিশেষ দিনটোত জনতালৈ এই বাৰ্তা, ৰাজ্যৰ প্ৰথমখন বিহু সন্মিলনী গুৱাহাটী বিহু সন্মিলনী। যি বিহু সন্মিলনীত প্ৰথমবাৰৰ বাবে গছৰ তলৰ পৰা মঞ্চলৈ আহিছিল বিহু। গুৱাহাটী বিহু সন্মিলনীৰ গৰু বিহুৰ দিনটো দেখা গ'ল বিশেষ পৰিৱেশ। বৰ্ণাঢ্য শোভাযাত্ৰাৰে আৰম্ভ হ'ল বিহু কাৰ্যসূচী। অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট শিক্ষাবিদ অমৰজ্যোতি চৌধুৰী প্ৰমুখ্যে বহুকেইগৰাকী গণ্যমান্য ব্যক্তি। আৰু আমি এটাই আনন্দিত যে আজি ৭৩টা বসন্ত অতিক্ৰম কৰি লতাশিলৰ ঐতিহ্যমন্দিৰ বিহু সন্মিলনী সমগ্ৰ বিশ্বতে অসমীয়া জাতিৰ বিভিন্ন জাতি যি ভাতৃত্বসুলভ যিটো মনোভাৱ সেইটো বিলাই দিবলৈ সক্ষম হৈছে। আৰু আজিও আমি পৰম্পৰাগতভাৱে আজিৰ দিনটোত মুকলি বিহুত আমি সমগ্ৰ অসম তথা বৰ অসমৰ কাহানী, বৰ অসমৰ নাগালেণ্ড, মণিপুৰৰ শিল্পী আহি ইয়াত অনুষ্ঠিত কৰিছে। কাৰণ তেওঁলোকৰ মনত এতিয়াই ভাৱটো আছে যে লতাশিলৰ বিহুত যদি এবাৰ তেওঁলোকে পদাৰ্পণ কৰিব নোৱাৰে, তেওঁ যদিও উত্তৰ পূৰ্বাঞ্চল তাহানি বৰ অসম বুলি তেওঁলোকে গৌৰৱান্বিত বোধ কৰি ইয়াত আহি পেলায়। শোভাযাত্ৰা কাৰ্যসূচীৰ পিছতে অনুষ্ঠানস্থলীত পৰিৱেশন হয় বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি। এটাৰ পিছত আনটো পৰম্পৰাগত লোকনৃত্যৰ সমাহাৰ ঘটিল লতাশিল বিহুতলীত। উল্লেখযোগ্য যে ১৯৫২ চনত আৰম্ভ হোৱা এই বিহুখনি এইবাৰ পথ পৰিবহণ সুৰক্ষাক লৈ প্ৰদান কৰে আন এক বাৰ্তা। হাতে হাতে প্লে কাৰ্ড লৈ বিহুস্থলীতে পথ সুৰক্ষা বাৰ্তা প্ৰেৰণ কৰে ৰাজ্যৰ পথ পৰিবহণ বিভাগে। উৎসৱপূৰ্ণ এই সময়ত যাতে কোনো অঘটন সংঘটিত নহয় তাৰ বাবে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে পৰিবহণ বিভাগে। বিহু আনন্দ ফূৰ্তিৰ মাজত আমাৰ একোটা পথ দুৰ্ঘটনাই এই আনন্দ ফূৰ্তিটো ম্লান পৰি নাযায় তাৰ কাৰণে আমি প্ৰয়াস চলাইছোঁ। আৰু ৰাইজলৈ আমি সেৱা জনাইছোঁ, ৰাইজলৈ আমি অনুৰোধ জনাইছোঁ এই সময়ত আনন্দ ফূৰ্তিৰ মাজত যাতে পথ সুৰক্ষা নীতি নিয়মবিলাক পাহৰি নাযায়, যাতে পথত চলাওঁতে কেতিয়াও সুৰাপান কৰি গাড়ী নচলায়, তীব্ৰ বেগত গাড়ী নচলায়। এনেদৰে এফালে বিহু আৰু আনফালে সমন্বয় সম্প্ৰীতিৰ বাৰ্তালৈ গুৱাহাটী বিহু সন্মিলনীত দেখা গ'ল এক অনন্য পৰিৱেশ। বলেন ভট্টাচাৰ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কি হৈছে বিজেপিত? ডিব্ৰুগড় সমষ্টিত অমিত শাহ কিম্বা মুখ্যমন্ত্রী নির্বাচনী সভাত কিয় অনুপস্থিত সর্বানন্দ সোণোৱাল স্টার কেম্পেইনাৰৰ প্ৰচাৰত খুদ প্ৰাৰ্থীয়ে নথকাৰ আৰত লুকাই আছে নেকি গভীৰ ৰহস্য অমিত শাহ মুখ্যমন্ত্ৰীৰ সভাত কিয় নাথাকে সর্বানন্দ সোণোৱাল একাংশৰ মাজত এই প্ৰশ্নটো উঠিছে আৰু উঠাটো স্বাভাৱিক কাৰণ আমি তিনিচুকীয়াত দেখা পালো অমিত শাহ আৰু মুখ্যমন্ত্রী একেলগে ৰোড শো কৰিলে যত বিশাল মানুহৰ উপস্থিতি দেখিবলৈ পোৱা গৈছিল তেলকে সভা পাতিলে মঞ্চত তেলকে উদাত্ত ভাষণ দিলে আৰু সকলোৱে হাত চাপৰি মাৰিলে আনন্দ প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীও বিভিন্ন প্ৰান্তত গৈছে নাচিছে আনন্দ কৰিছে সর্বানন্দ সোণোৱালৰ হৈ প্ৰচাৰ চলাইছে কিন্তু এজন ব্যক্তি নাই সেইজনে হৈছে প্ৰাৰ্থীগৰাকী অৰ্থাৎ সর্বানন্দ সোণোৱাল ডিব্ৰুগড় লোকসভা সমষ্টিত অমিত শাহ আৰু মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ হৈ প্ৰচাৰ চলাই গুছি গল কিন্তু খুদ প্ৰাৰ্থীগৰাকী নাই এই প্ৰশ্নটোৰ এতিয়া উত্তৰ আহিছে কেৱল যে সর্বানন্দ সোণোৱালৰ ক্ষেত্ৰতে এনে হৈছে তেনে নহয় প্ৰতিটো স্থানতে যেতিয়া ষ্টাৰ কেম্পেইনাৰ গৈছে তেওঁলোক অহা সময়ত আপোনালোকে এতিয়া যেনে ধৰণে প্ৰাৰ্থীসকলক দেখা নাই আগন্তুক দিনতো প্ৰাৰ্থীসকলক নেদেখে সেইটো এটা বিশেষ কৌশল নিৰ্বাচন আয়োগে বান্ধি দিয়া খৰচৰ লগত গোটেই অংকটো জড়িত সেয়েহে এই বিষয়টো কিছু গুৰুত্বপূৰ্ণ প্ৰতিগৰাকী প্ৰাৰ্থীয়ে এবাৰ নিৰ্বাচনত 90 লাখতকৈ অধিক টকা খৰচ কৰিব নোৱাৰে সেইটো নিৰ্বাচন আয়োগে কাঢ়াভাৱে কৈ দিছে কঠোৰভাৱে কৈ দিছে যে 90 লাখতকৈ 1 টকাও বেছি খৰচ কৰিব নোৱাৰিব আনকি নিৰ্বাচন আয়োগে নিজাববীয়াকৈ চকু ৰাখে কেৱল যে তেওঁলোকে প্ৰাৰ্থীজনে হিচাপ নিকাছবোৰ দিব সেই হিচাপ নিকাছকে বিশ্বাস কৰিব তেনে নহয় নিৰ্বাচন আয়োগৰ বহু বিষয়া বা বহু কৰ্মচাৰী বিভিন্ন প্ৰান্তত পৰিভ্ৰমণ কৰি থাকে নিৰ্বাচনী ৰেলীবোৰত নিৰ্বাচনী সভাবোৰত নিৰ্বাচন আয়োগৰ লোকো থাকে হয়তো আপুনি মই ধৰিব নোৱাৰো যে তেওঁলোক নিৰ্বাচন আয়োগৰ লোক কিন্তু তেওঁলোক ভিজিলেন্স দল হিচাপে তাত থাকে আৰু তেওঁলোকে চকু ৰাখে কাৰ সভাত কোন আহিছে কোন গৈছে কিমান মানুহ হৈছে মানুহৰ লগত গোটেইখিনি কথা বা সামগ্ৰিকভাৱে পেন্ডেলটো চাই গোটেইখিনি কথা নিৰ্ভৰ কৰে যে কিমান খৰচ হ'ব পাৰে এই বিষয়বোৰৰ ওপৰত নিৰ্বাচন আয়োগে চকু ৰাখে ঠিক তেনে ধৰণে বিজেপিৰ সভাসমূহতো চকু ৰখা হৈছে আন আন দলৰ সমান্তৰালকৈ আৰু বিজেপিয়ে তাতে এটা কৌশল অৱলম্বন কৰিলে যেটো খৰচৰ কথা আছে এজন প্ৰাৰ্থীয়ে 90 লাখতকৈ অধিক টকা খৰচ কৰিব নোৱাৰিব এই নিৰ্বাচনী প্ৰচাৰ অভিযানত আৰু স্বাভাৱিকতে অমিত শাহ আহিলে বা একোজন ষ্টাৰ কেম্পেইনাৰ গলে সেই ষ্টাৰ কেম্পেইনাৰসকল আহিলে সাধাৰণতে জুখতকৈ অলপ বেছি টকা খৰচ হ'ব সেইটো সাধাৰণ কথা স্বাভাৱিক কথা কাৰণ তাত মানুহো হ'ব সমান্তৰালভাৱে বিভিন্ন প্ৰান্তৰ পৰা বিজেপিৰ বহু হাজাৰ হাজাৰ কৰ্মকৰ্তা আহিব তেওঁলোকক অনানিয়াৰ খৰচ বা আনকেটবোৰ খৰচ আনুষংগিক যিবোৰ খৰচ আছে এজন ষ্টাৰ কেম্পেইনাৰ অহাৰ লগে লগে খৰচৰ পৰিমাণটো বাঢ়ি যায় আৰু যদি প্ৰাৰ্থীজনয়ে সেই সভাত অংশগ্ৰহণ কৰে তেন্তে গোটেই খৰচৰ দায়িত্বটো প্ৰাৰ্থীজনৰ ওপৰত আহি যাব মানে নিৰ্বাচন আয়োগৰ বিষয়াসকলে বা নিৰ্বাচন আয়োগৰ কৰ্মচাৰীসকলে যি তদাৰক কৰি থাকে তেওঁলোকে দেখিব যে প্ৰাৰ্থীজনো আছে সেই সভাখনত সেয়ে প্ৰাৰ্থীজনে খৰচ কৰাবলৈ ধৰি ল'ব আৰু সেই সভাখনৰ খৰচবোৰ হিচাপ নিকাচ কৰি তেওঁলোকে যদি ভালদৰে চায় তেনেহলে হয়তো খৰচৰ পৰিমাণ বাঢ়ি যাব কাৰণ তেওঁলোকে অকল প্ৰাৰ্থীজনে দিয়া হিচাপৰ ওপৰত নিৰ্ভৰ মানে বিশ্বাস নকৰে নিজাববীয়াকৈ চকু ৰাখে বুলি মই ইতিমধ্যে কৈছোঁ সেয়ে যদি ষ্টাৰ কেম্পেইনাৰৰ সভাখনত প্ৰাৰ্থীজন উপস্থিত হয় তেনলে সেই নিৰ্বাচনী প্ৰচাৰ সভাৰ গোটেই খৰচৰ দায়িত্ব সেই প্ৰাৰ্থীজনৰ তাতে যাব বা প্ৰাৰ্থীজনৰ খাতাৰ পৰা খৰচ কৰা হৈছে বুলি নিৰ্বাচন আয়োগে বিশ্বাস কৰি ল'ব বা ভাবি ল'ব প্ৰাৰ্থীজন যেতিয়া নাথাকিব তেতিয়া সেই গোটেই খৰচটো পাৰ্টিৰ হিচাপত আহি যায় পাৰ্টিৰ খাতাত আহি যায় আৰু সেইটোৱে হৈছে মূল কাৰণ সেইবাবে আপোনালোকে অমিত শাহ বা হিমন্ত বিশ্ব শৰ্মাৰ দৰে ষ্টাৰ কেম্পেইনাৰ যেতিয়া বিজেপিৰ সভাসমূহত গৈছে তেতিয়া কিন্তু প্ৰাৰ্থীজনক দেখা পোৱা নাই কেৱল সর্বানন্দ সোণোৱাল বুলি নহয় আটাইকেইজন প্ৰাৰ্থীৰ ক্ষেত্ৰতে এই কথা প্ৰযোজ্য বিজেপিয়ে এই নিয়মটো বিশেষকৈ তেওঁলোকৰ প্ৰাৰ্থীসকলৰ বাবে বাছি উলিয়াইছে ভাৰতীয় গেমাৰৰ সৈতে প্ৰধানমন্ত্ৰী মোদীৰ বাৰ্তালাপ কেইবাগৰাকী গেমাৰৰ সৈতে আধা ঘণ্টা ধৰি বাৰ্তালাপ কৰে প্ৰধানমন্ত্ৰী মোদীৰ গেমাৰৰ সৈতে অনন্য বাৰ্তালাপৰ দ্বাৰা দেশবাসী অনুধাৱন কৰিলে আজিৰ ডেকাচামৰ প্ৰতিভা আৰু মানসিকতা प्रधानमंत्री मोदी खेलीले ऑनलाइन गेम मतलब फर्स्ट गो में जिस हिसाब से उन्होंने किया लीवर माइंड ब्लोन देखोर आखिर हाथ कोरा की गेमरर होते मोदी ये पातिले कथा कैसा था आपका अनुभव ये खेल के? अच्छा ही है, लेकिन जब आप इतनी जल्दी अडैप्ट भी कर लिया, एक्सपेक्ट नहीं किया था मैंने। आप लोगों से ट्रेनिंग लिया। गेमारर हईते बृहस्पतिबारे हुआ प्रधानमंत्री आधा घंटार कथोपकथन शनिबारे दिया हल रिलीज। देशर शीर्षर 7 गराकी गेमारर हईते मोदीर एई साक्षात्कार बृहस्पतिबारे सम्पन्न होइसिल। एदिन आमातो टीजर एटाहे रिलीज दिया होइसिल। 2 दिन पहले सुनने को आया कि हमें मोदी जी से मिलने का मौका मिल रहा है। बट दैट मोमेंट जब बस वो आ रहे हैं। शनिबारे मुकली करा आधा घंटार कथोपकथनर भिडियोत देखा गल अनलाइन गेमक लई प्रधानमंत्री मोदीर उत्सुकता। आपके कैरेक्टर का नाम नमो है। ये जो है, हाँ ये सर आपका कैरेक्टर है और ये जंप बटन है। मैं पूरा दिमाग खपाऊंगा जरा। अगर आप इसको ऐसे फिंगर रख के ऊपर के तरफ करोगे तो आगे के तरफ मैं आगे जाता हूँ। सही है सर आप। तो इसको आप यहाँ पे सर हाथ रखिए और इसको टच स्क्रीन के जैसे ऊपर के तरफ कीजिए। चलिए सर, चलिए सर, जंप करना है। जैसे ही नीचे जाएगा राइट वाला बटन दबाना है आपको। ऑनलाइन गेम निजे खेली प्रधानमंत्री मोदी कले भगवाने करक मोर जेन यार निशा ना लगे। मजा आया, बहुत मजा आया गाइस। सर से सक्सेसफुली हमने मोबाइल गेम खिलवा दिया। स्पीक इन इंडिया, भगवान करे मुझे इसकी आदत ना लगे। ऑनलाइन गेमार हकलर हिते कथा पाती प्रधानमंत्री मोदी कले ऑनलाइन गेमिंग सन्दर्भत सरकार तरफर पुरा पर्याप्त विचार विवेचना करा हबो। तेव याको कले जे भारतीय सभ्यता और संस्कृतिर उपरत भिडिओ गेम बनवार आवश्यक आछे। यार जुगेदी उठी हा नवप्रजन्मय सभ्यता संस्कृतिर ज्ञान आहरण करिबो पारिबो। मैं अभी नया हूं इस दुनिया में, तो मैं बहुत सोचूंगा इस पर। युवा पीढ़ी का भला भी हो जी और इसका एक पॉजिटिव क्रिएटिव उपयोग कैसे हो। मुझे ऐसे मैं चाहता हूँ हमारे लोग इसमें आगे जाएं और हम दुनिया में चीज़ों को लेके जाएं। गेमार हकलर हिते कथा पतार पूर्वे किछुदिन पूर्वे यूट्यूबर कन्टेन्ट क्रिएटर हकलर हिते कथा पातिसिल प्रधानमंत्रीये। आनहाते मोदीर हिते कथा पतार सुजोग पाले 7 गराकी गेमार क्रमे नमन माथुर, अनिमेश अग्रवाल, मिथिलेश पाटनकार, पायल धारे, अंशु बिष्ट, तीर्थ मेहता और गणेश गंगाधरे, जार सोशल मीडिया लाख फॉलोअर आसे। नमस्कार सर, मेरा नाम अनिमेश अग्रवाल है। मैं 28 साल का हूँ। मैं गुवाहाटी असम से हूँ। मुसीबत ये हो जाएगी कि जब भी आप कोई ठग बोलेगा किसी को भी तो आप दिखाई देंगे और कोई आपको देखेगा तो कहेगा यार ये तो अच्छे इंसान है, उसको ठग कैसे बोलेगा। सर वो चीज़ लेकिन एक भी बच्चे की गेमिंग में थोड़ा नाम बना लिया तो गेमिंग वाले लोग अब ठग से अच्छे नज़र से मुझे देख रहे हैं। ठग से ठग पे, हाँ, और मैं दुनिया एकदम भी ठग ही नहीं कर रहा हूँ सर। এই 7 জনৰ মাজত একমাত্ৰ যুৱতী পায়েল ধাৰেক দেখি প্ৰধানমন্ত্ৰী মোদীয়ে সুধিলে ছোৱালীৰ বাবেও এই ক্ষেত্ৰখনত সুযোগ থাকেনে? পায়েলে সপ্ৰতিভাৱে উত্তৰ দিলে বৰ্তমান ছোৱালীৰ বাবে সুযোগ কম যদিও ভৱিষ্যতৰ দিনবোৰত নিশ্চিতভাৱে ইয়াৰ পৰিৱৰ্তন ঘটিব। मेरा नाम पायल धारे, सब लोग पायल गेमिंग के नाम से जानते हैं। मैंने इन सब के बाद स्टार्ट किया है और मैंने सोचा नहीं था कि मैं इंडिया की लीडिंग फीमेल क्रिएटर बनूंगी। लड़कियों का इसमें आना कितना संभावना बढ़ती है। सबसे बड़ी चीज यही है कि पेरेंट्स बहुत घबराते हैं कि बाहर जाके काम ना करें एंड कई फैमिली में थोड़े रिस्ट्रिक्शंस भी होते हैं कि बच्चियों को मौका नहीं दिया जाता, तो उनके लिए ये बहुत ही अच्छा स्टेबल करियर ऑप्शन है। एंड जब मैंने शुरू किया था तो मेरे पास भी 100-200 ऐसे लड़कियों के मैसेज आते हैं कि हमने आपको देख के स्टार्ट किया। Who is the biggest influencer in India? It's our Prime Minister, हमने उनसे मिला है। News Desk, News 18 Assam North East। ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীয়ে চলাই আছে মাৰাথন অভিযান। এবাৰ কৰিমগঞ্জত আৰক্ষীয়ে জব্দ কৰিলে 20 কোটি টকাৰ নিচাজাতীয় টেবলেট। এখন বাহনৰ গোপন চেম্বাৰত অনা প্ৰায় 1 লাখ নিচাজাতীয় টেবলেট জব্দ কৰাৰ লগতে আৰক্ষীৰ জালত পৰিল 2 সৰবৰাহকাৰী। এই ৰিপৰ্ট আগবঢ়াই বিদ্যালয়ছ দিনটোৰ শিৰোনামৰ পৰা নমস্কাৰ। নিৰ্বাচনৰ বতৰত ড্ৰাগছৰ বেহা। আৰক্ষীয়ে গিজগিজাই থকাৰ মাজতে কৰিমগঞ্জত জব্দ হৈছে 20 কোটি টকাৰ ড্ৰাগছ। নির্বাচনী কুচকাৱাজৰ মাজতেই নাগালেণ্ডৰ ডিমাপুৰৰ পৰা আনিছিল 1 লাখ নিষিদ্ধ ইয়াবা টেবলেট। আৰক্ষীৰ চকুত ধুলি দি সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিল ইয়াবা টেবলেটখিনি, কিন্তু সফল নহ'ল। আবুল হুছেইন, চাহাৰুল ইছলাম নামৰ এই 2টা সৰবৰাহকাৰী। কৰিমগঞ্জ আৰক্ষীয়ে আগতীয়াকৈ পাইছিল ইয়াবা টেবলেটখিনি আনি থকাৰ তথ্য, যাৰ বাবে শ্ৰীকৃষ্ণনগৰত বাটতে আগুচি ধৰিলে ইয়াবা টেবলেট অনা বাহনখন। गाड़ी from Dimapur ahi asile gari to number AS01FK2939 to gari kon ami Shri Krishna Nagar under Nilambajar place intercept korilu tate 1 lakh yaba tablet paisu aru dujon manu ami apprehend korisu Abul Hasan teo Iraligulat ghor aru Saharul Islam বহুদিনৰ পৰা আৰক্ষীয়ে নিৰীক্ষণ কৰি আছিল কৰিমগঞ্জৰ ড্ৰাগছ ব্যৱসায়ী আবুল হুছেইনক ডিমাপুৰত অস্থায়ীকৈ থাকি আবুল হুছেইনে অসমৰ মাৰ্ঘেৰিটালৈ খৰবৰাহ কৰি আহিছিল ড্ৰাগছ উদ্ধাৰ হোৱা ড্ৰাগছখিনিৰ সূত্ৰ বিচাৰি ইতিমধ্যে দুই খৰবৰাহকাৰীক জেৰা চলাই আছে কৰিমগঞ্জ আৰক্ষীয়ে গাড়ীৰ গোপন স্থানত লুকুৱাই আনিছিল এই বৃহৎ পৰিমাণৰ ইয়াবা টেবলেটখিনি উল্লেখযোগ্য যে বিগত 6 মাহৰ পৰা আৰক্ষীয়ে আবুল হুছেইনৰ গতিবিধি নিৰীক্ষণ কৰি আছিল কৰিমগঞ্জৰ পৰা গৌৰীশ তণ্ডৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছালা সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট Everyday spices best. Monot rakhibo, bhal kori, hog lagibo, aru jalon. Everyday masala tasty hobo bhujon. Everyday spices 100% taste. Everyday spices best. Hugond rong aru, huat khati. Everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines. Agborhaise everyday masala. ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্ট্রিট বাতরিয়া চন্দ্র